সকল নমস্কাৰ জনাইছো সকলোকে আজি মই এই ভিডিঅ'টিত দশম শ্ৰেণীৰ ইংৰাজীৰ নেলছন মেণ্ডেলা লং ৱাক টু ফ্ৰীডম এই লেসনটোৰ লং কোৱেশ্চন আনসাৰ মই ডিসকাস কৰিম ইয়াৰ আগৰ ভিডিঅ'টোত মই তোমালোকক ট্ৰু ফলছ অল্টাৰনেটিভছ লগতে অতি সমূহ প্ৰশ্ন উত্তৰসমূহ আগবঢ়াইছিলো গতিকে বুজিবৰ কাৰণে তোমালোকে এই ভিডিঅ'টো চাই ল'বা আৰু আজি আমি ইয়াৰ 2 পৰা 3 নম্বৰীয়া প্ৰশ্ন উত্তৰসমূহ আমি আলোচনা কৰিম গতিকে তেনেহ'লে বলা আমি দেৰি নকৰি লেসনটোলৈ আগবাঢ়ো প্ৰথমতে আমি চাম প্ৰথম কি দিছে আমাক চাবা where did the ceremonies take place অৰ্থাৎ এই ceremoniesখন বা অনুষ্ঠানবিলাক ক'ত অনুষ্ঠিত হৈছিল আৰু why were the ceremonies so important আৰু এই অনুষ্ঠানবিলাক কিহৰ কাৰণে ইমান গুৰুত্বপূৰ্ণ আছিল আনসাৰটো হ'ব the ceremonies took place in the lovely sandstone amphitheater in Pretoria of South Africa অৰ্থাৎ এই ceremonies বিলাক বা অধিৱেশন মানে অনুষ্ঠানবিলাক ক'ত অনুষ্ঠিত হৈছিল যে দক্ষিণ আফ্ৰিকাৰ প্ৰিটোৰিয়াৰ আকৰ্ষণীয় হিল ভেলীৰে নিৰ্মিত এম্ফিথিয়েটাৰ অৰ্থাৎ ৰংগমঞ্চত অনুষ্ঠিত হৈছিল The ceremonies were so important কাৰণ এই ceremony বিলাক খুবই important আছিল because কাৰণ these were meant for the celebration of victory of the South African natives over the ruling whites কাৰণ এই কৃষ্ণ আফ্ৰিকাৰ থলুৱা নেটিভছ যিবিলাক স্থানীয় লোক আছিল সেই লোকসকলে যে শ্বেতাংগসকলৰ শাসনৰ পৰা নিজকে কি কৰাৰ কাৰণে যে মুক্তি লাভ কৰাৰ কাৰণে তেওঁলোকে কি কৰিছিল সেই আনন্দ বা উৎসৱসমূহ কি কৰিছিল পালন কৰিছিল and আৰু for the installation of South Africa's first non-racial government আৰু কিহৰ কাৰণে পালন কৰিছিল সেই উৎসৱবিলাক তেওঁলোকে যে দক্ষিণ আফ্ৰিকাত প্ৰথমবাৰৰ কাৰণে প্ৰৱৰ্তন হ'বলৈ গৈ থকা বা প্ৰতিষ্ঠা যিখন বৰ্ণবৈষম্যহীন চৰকাৰ প্ৰতিষ্ঠাৰ কাৰণে তেওঁলোকে কি কৰিছিল সেইদিনা সেই উৎসৱসমূহ কি কৰিছিল পালন কৰিছিল আৰু সেইবাবে সেইবোৰ অনুষ্ঠান কি আছিল তেওঁলোকৰ কাৰণে খুবেই গুৰুত্বপূৰ্ণ আছিল What did Nelson Mandela mean when he said an extraordinary human disaster in his speech অৰ্থাৎ নেলছন মেণ্ডেলাই তেওঁৰ ভাষণত যেতিয়া কৈছিল যে an extraordinary human disaster অৰ্থাৎ এটা অসাধাৰণ মানৱীয় বিপৰ্যয় বুলি যেতিয়া নেলছন মেণ্ডেলাই তেওঁৰ ভাষণত উল্লেখ কৰিছিল বা বক্তৃতাত উল্লেখ কৰিছিল তেতিয়া তেওঁ কি বিচাৰিছিল ক'বলৈ অৰ্থাৎ তেওঁ কি অৰ্থ প্ৰকাশ কৰিছিল এনসাৰটো হ'ব when Mandela said an extraordinary human disaster in যেতিয়া নেলছন মেণ্ডেলাই কি কৰিছিল যে এটা অমানৱীয় বিপৰ্যয় বুলি উল্লেখ কৰিছিল he meant তেওঁ বুজাইছিল বা তেওঁ অৰ্থ প্ৰকাশ কৰিছিল to the practice of apartheid that was followed in South Africa অৰ্থাৎ নেলছন মেণ্ডেলাই যে এপাৰ্থিড ব্যৱস্থাৰ প্ৰৱৰ্তনৰ বিষয়ে উল্লেখ কৰিছিল বৰ্ণবৈষম্যহীন আইনৰ বিষয়ে উল্লেখ কৰিছিল যিটো দক্ষিণ আফ্ৰিকাত প্ৰৱৰ্তন কৰা হৈছিল because কাৰণ this political system had separated people কাৰণ এই বৰ্ণবৈষম্য ৰাজনৈতিক ব্যৱস্থাটোৱে বা এপাৰ্থিড ব্যৱস্থাটোৱে কি কৰিছিল মানুহক বিভক্ত কৰিছিল according to their color of skin in South Africa অৰ্থাৎ দক্ষিণ আফ্ৰিকাত স্কিনৰ ওপৰত ভিত্তি কৰি বা ছালৰ বৰ্ণৰ ওপৰত ভিত্তি কৰি মানুহক কি কৰিছিল পৃথক কৰিছিল গতিকে সেই ব্যৱস্থাটোকেই নেলছন মেণ্ডেলাই an extraordinary human disaster বুলি অৰ্থ প্ৰকাশ কৰিছিল তাৰ পিছৰ প্ৰশ্নটো হৈছে name the other two persons who took oath along with Mandela on the inauguration day অৰ্থাৎ নেলছন মেণ্ডেলাৰ লগত সেইদিনা শপত গ্ৰহণ কৰা দুজন লোকৰ নাম লিখা অৰ্থাৎ যিজনে নেলছন মেণ্ডেলাৰ সৈতে সেইদিনা শপত গ্ৰহণ লৈছিল সেই দুজন ব্যক্তিৰ বিষয়ে উল্লেখ কৰা বা নাম লিখা এনসাৰটো হ'ব The two persons who took oath along with Nelson Mandela on the inauguration day were Thabo Mbeki and Mr. de Klerk অৰ্থাৎ নেলছন মেণ্ডেলাৰ সৈতে সেইদিনা শপত গ্ৰহণ কৰাৰ ব্যক্তিজনৰ নাম হৈছে থাবু বেকি আৰু মিষ্টাৰ ডি ক্লাৰ্ক তাৰ পিছৰ প্ৰশ্নটো ওলাই আমি What did Mandela thank the international leaders for অৰ্থাৎ নেলছন মেণ্ডেলাই আন্তৰ্জাতিক নেতাসকলক কি বুলি ধন্যবাদ জ্ঞাপন কৰিছিল এনসাৰটো হ'ব Mandela thanked the international leaders coming from different countries around the world অৰ্থাৎ নেলছন মেণ্ডেলাই পৃথিৱীৰ বিভিন্ন দেশৰ পৰা অহা অতিথিবৃন্দক বা নেতৃবৃন্দক তেওঁ কি কৰিছিল ধন্যবাদ জ্ঞাপন কৰিছিল because they took part with these people কাৰণ সেই লোকসকলে তেওঁৰ লোকসকলৰ লগত অংশগ্ৰহণ কৰিছিল in the victory over justice peace and human dignity on South African soil কাৰণ দক্ষিণ আফ্ৰিকাৰ ভূমিত আহি তেওঁলোকে নেলছন মেণ্ডেলাৰ লোকসকলৰ লগত উপস্থিত হৈ তেওঁলোকৰ যি victory over justice অৰ্থাৎ ন্যায়ৰ ওপৰত যি বিজয় প্ৰাপ্ত কৰিছিল শান্তি আৰু হিউমেন ডিগনিটি অৰ্থাৎ মানৱীয় মৰ্যাদাৰ ওপৰত তেওঁলোকে যি বিজয় প্ৰাপ্ত কৰিছিল সেই বিজয় প্ৰাপ্ত তেওঁলোকে আহি অংশগ্ৰহণ কৰাৰ কাৰণে নেলছন মেণ্ডেলাই পৃথিৱীৰ বিভিন্ন দেশৰ পৰা অহা নেতৃবৃন্দক তেওঁ কি কৰিছিল ধন্যবাদ জ্ঞাপন কৰিছিল তাৰ পিছৰ প্ৰশ্নটোলৈ আমি What ideals does Nelson Mandela set out for the future of South Africa অৰ্থাৎ নেলছন মেণ্ডেলাই দক্ষিণ আফ্ৰিকাৰ ভৱিষ্যতৰ কাৰণে কি আদৰ্শ দাঙি ধৰিছিল এনসাৰটো হ'ব For the future of South Africa দক্ষিণ আফ্ৰিকাৰ ভৱিষ্যতৰ কাৰণে Mandela sets out মেণ্ডেলাই দাঙি ধৰিছিল the ideals of কি আদৰ্শ ইকুৱেলিটি সমতাৰ আদৰ্শ
জেনাৰচিটি উদাৰতা কাৰেজ এণ্ড উইজডম আৰু সাহস আৰু জ্ঞানৰ যি আদৰ্শ সেই আদৰ্শ তেওঁ দাঙি ধৰিছিল ইন সাউথ আফ্ৰিকা আৰু দক্ষিণ আফ্ৰিকাত হি ৱান্টছ এ ছ'চাইটি তেওঁ এনেকুৱা এখন সমাজ বিচাৰিছিল which would be free from bondage of poverty যিখন দৰিদ্ৰতাৰ দাসত্বৰ পৰা বা শোষণৰ পৰা মুক্ত হ'ব deprivation বঞ্চনাৰ পৰা মুক্ত হ'ব suffering দুখ কষ্ট পীড়াৰ পৰা যিখন সমাজ মুক্ত হ'ব gender and all kinds of discrimination অৰ্থাৎ লিংগ বা অন্যান্য ধৰণৰ বৈষম্যতাৰ পৰা যিখন সমাজ কি হ'ব মুক্ত হ'ব তেনেকুৱা এখন সমাজ তেওঁ দক্ষিণ আফ্ৰিকাত হোৱাটো কামনা কৰিছিল বা বিচাৰিছিল How 10 May is an autumn day in South Africa অৰ্থাৎ দক্ষিণ আফ্ৰিকাত 10 মে দিনটো কেনেদৰে শৰৎকালৰ দিন হয় 10 May is an autumn day in South Africa অৰ্থাৎ 10 মেৰ তাৰিখটো বা মে মাহৰ 10 তাৰিখটো 10 May is an autumn day in South Africa অৰ্থাৎ 10 মে তাৰিখটো দক্ষিণ আফ্ৰিকাত কি হৈছিল আছে autumn day হৈছিল বা শৰৎকালৰ দিন হৈছিল because কাৰণ that day was the largest meeting of international leaders around the world in South Africa কাৰণ সেইদিনা কি হৈছিল যে দক্ষিণ আফ্ৰিকাৰ ভূমিত বিশ্বৰ আন্তৰ্জাতিক নেতাসকলৰ বৃহৎ সমাৱেশ হৈছিল They gathered there to establish the first democratic non-racial government in South Africa অৰ্থাৎ তেওঁলোকে সেইদিনা দক্ষিণ আফ্ৰিকাত কি কৰিছিল যে এখন বৰ্ণ বৈষম্যহীন চৰকাৰ প্ৰতিষ্ঠা কৰিছিল গতিকে সেই চৰকাৰ প্ৰতিষ্ঠা কৰিবৰ কাৰণে পৃথিৱীৰ বিভিন্ন দেশৰ আন্তৰ্জাতিক নেতাসকল আহি সেইদিনা কি হৈছিল দক্ষিণ আফ্ৰিকাত উপস্থিত হৈছিল আৰু সেইকাৰণে নেলছন মেণ্ডেলা সেই দিনটোক অটম ডে বুলি অভিহিত কৰিছে বা শৰৎকালৰ দিন বুলি অভিহিত কৰিছে যি নম্বৰটো কৈছে Describe the scene shown by the African jet helicopters of South Africa on the inauguration অৰ্থাৎ এই ইনাগ্ৰেশ্যনৰ দিনাখন অৰ্থাৎ শুভাৰম্ভণি অনুষ্ঠানৰ দিনাখন যে দক্ষিণ আফ্ৰিকাৰ যিবিলাক আফ্ৰিকান জেট আছিল হেলিকপ্টাৰ আছিল সেই হেলিকপ্টাৰবিলাকে বা জেট বিমানবিলাকে কেনেকুৱা ধৰণৰ দৃশ্য পৰিৱেশন কৰিছিল সেই দৃশ্যটো বৰ্ণনা কৰা The South African jets helicopters and troop carriers roared in perfect formation over the Union buildings আৰু in Pretoria অৰ্থাৎ সেইদিনাখন কি কৰিছিল যে দক্ষিণ আফ্ৰিকাৰ যিবিলাক জেট বিমান আছিল হেলিকপ্টাৰ আছিল ট্ৰুপ কেৰিয়াৰ্ছ আছিল বা সৈন্যবাহক বিমান আছিল সেই বিমানবোৰে কি কৰিছিল যে ৰবাৰ্ট গৰ্জন কৰিছিল ইন পাৰফেক্ট ফৰ্মেশ্যন অভাৰ দ্য ইউনিয়ন বিল্ডিংছ ইন প্ৰিটৰিয়া অৰ্থাৎ প্ৰিটৰিয়াৰ সেই ইউনিয়ন বিল্ডিংছৰ ওপৰত তেওঁলোকে কি কৰিছিল এটা সুন্দৰ দৃশ্য কৰি গৰ্জন কৰিছিল A seven of Impala jets আৰু Impala jet বিলাকে অৰ্থাৎ ভি আকৃতিৰ জেট বিমানবিলাক কি কৰিছিল left a small trail of black তেওঁলোকে ধোঁৱা এৰিছিল বা তেওঁলোকে ধোঁৱাৰ লানি এৰি থৈ গৈছিল কি ৰঙৰ black red green blue and gold of the new South African flag আৰু সেই চেভৰন বিমানবিলাকে কি কৰিছিল যে দক্ষিণ আফ্ৰিকাৰ পতাকাৰ আৰ্হিত কলা ৰঙা সেউজীয়া নীলা আৰু সোণালী বৰ্ণৰ ধোঁৱাৰ লানি এৰি থৈ গৈছিল তাৰ পিছৰ প্ৰশ্ন হৈছে why were the two national anthems sung on the inauguration day অৰ্থাৎ সেই দিনাখন বা শুভাৰম্ভণি অনুষ্ঠানৰ দিনাখন দক্ষিণ আফ্ৰিকাত কিয় দুটাকৈ ৰাষ্ট্ৰীয় সংগীত পৰিৱেশন কৰা হৈছিল গতিকে এনসাৰটো হ'ব on the inauguration day অৰ্থাৎ সেই শুভাৰম্ভণি অনুষ্ঠানৰ দিনাখন two national anthems were sung দুটাকৈ ৰাষ্ট্ৰীয় সংগীত পৰিৱেশন কৰা হৈছিল one was sung by the whites আৰু এটা গীত পৰিৱেশন কৰা হৈছিল শ্বেতাংগসকলৰ দ্বাৰা and the other আৰু আনটো আছিল পৰিৱেশন কৰা হৈছিল কাৰ দ্বাৰা by the blacks কৃষ্ণাংগসকলৰ দ্বাৰা বা কলা লোকসকলৰ দ্বাৰা পৰিৱেশন কৰা হৈছিল it symbolized আৰু এই দুইটা জাতিয়ে যিটো দুটা ৰাষ্ট্ৰীয় সংগীত পৰিৱেশন কৰিছিল এইটোৰ প্ৰতীক হৈছিল কিহৰ প্ৰতীক the equality সমতাৰ প্ৰতীক আছিল of the blacks কলাসকলৰ and আৰু whites and also the end of apartheid আৰু তেওঁলোকে যি দুইটা জাতিয়ে যি দুটা ৰাষ্ট্ৰীয় সংগীত পৰিৱেশন কৰিছিল সেই দুটা ৰাষ্ট্ৰীয় সংগীত পৰিৱেশনৰ দ্বাৰা তেওঁলোকে কি কৰিছিল যে এটা প্ৰতীকৰ চিহ্নিত কৰিছিল কিহৰ প্ৰতীক যে সমতাৰ প্ৰতীক অৰ্থাৎ কলা আৰু বগাসকলৰ মাজত যিটো ইউনিটি যি একতা সেই একতাৰ তেওঁলোকে সৃষ্টি কৰিছিল আৰু কি বুজাইছিল যে সেই এপাৰ্থিড ব্যৱস্থাৰ যি অন্ত বা সামৰণি সেই সামৰণি পৰাটোকে বুজাইছিল তাৰ পিছৰ প্ৰশ্নটো হৈছে how does Mandela describe the system of government in his country in the first decade of the 20th century অৰ্থাৎ বিংশ শতিকাৰ প্ৰথমটো দশকত নেলছন মেণ্ডেলা তেওঁ দেশৰ চৰকাৰখনক কিদৰে বৰ্ণনা কৰিছে In the first decade of the 20th century, আৰু বিংশ শতিকাৰ প্ৰথমটো দশকত the government of Mandela's country অৰ্থাৎ মেণ্ডেলাৰ দেশৰ চৰকাৰে created a system of racial discrimination এটা জাতি দমনমূলক প্ৰথা এটা কি কৰিছিল তেওঁলোকে বা জাতি বৈষম্যমূলক প্ৰথা এটা সৃষ্টি কৰিছিল against the dark skin people অৰ্থাৎ কলা ছালৰ লোকসকলৰ ওপৰত বা বিৰুদ্ধে তেওঁলোকে এটা জাতি বৈষম্যমূলক প্ৰথা এটা তেওঁলোকে সৃষ্টি কৰিছিল called apartheid যিটো এপাৰ্থিড বুলি বা বৰ্ণ বৈষম্য প্ৰথা বুলি জনা গৈছিল বা কোৱা হৈছিল this system formed আৰু এই প্ৰথাটোৱে গঠন কৰিছিল
the basis of one of the harshest এই মানে প্ৰথাটোৱে বা বৰ্ণ বৈষম্য প্ৰথাটোৱে বা এপাৰ্থিড ব্যৱস্থাটোৱে কি কৰিছিল সৃষ্টি কৰিছিল এখন কিহৰ one of the harshest most inhuman societies এখন আটাইতকৈ ঘৃণনীয় এখন বা এখন কঠোৰতম সমাজ আৰু এখন অমানৱীয় সমাজৰ ভেটি নিৰ্মাণ কৰিছিল the world has ever known যিটো বিশ্বই বৰ্তমানলৈকে জানে গতিকে এনেকুৱা এখন ঘৃণনীয় আৰু এখন অমানৱীয় সমাজৰ সৃষ্টি কৰিছিল কোনে এপাৰ্থিড ব্যৱস্থাই How did Mandela describe the systems of government in his country in the final decade of the 20th century? অৰ্থাৎ নেলছন মেণ্ডেলাই বিংশ শতিকাৰ অন্তিমটো দশকত বা শেষ দশকটোত তেওঁৰ দেশৰ চৰকাৰখনৰ বিষয়ে কিদৰে বৰ্ণনা কৰিছে In the final decade of the 20th century, Mandela described that the system of apartheid had been overturned forever. অৰ্থাৎ নেলছন মেণ্ডেলাই বৰ্ণনা কৰিছিল যে বিংশ শতিকাৰ অন্তিমটো দশকত তেওঁৰ দেশৰ যিটো বৰ্ণ বৈষম্য তেওঁৰ দেশত প্ৰৱৰ্তন হোৱা যিটো বৰ্ণ বৈষম্যৰ প্ৰথা সেই প্ৰথাটোৰ চিৰদিনৰ কাৰণে অন্ত পৰিছিল and replaced by one that আৰু এনেকুৱা এখন চৰকাৰ ব্যৱস্থাৰ পৰিৱৰ্তন হ'ল recognize the rights and freedoms of all people regardless of the color of their skin আৰু তাৰ সলনি এনেকুৱা এখন চৰকাৰ ব্যৱস্থাৰ পৰিৱৰ্তন কৰা হৈছে যিখন চৰকাৰে কি কৰিব যে ছালৰ ৰঙৰ নিৰ্বিশেষে সকলো লোকৰে কি কৰিব অধিকাৰ আৰু স্বাধীনতাক স্বীকৃতি প্ৰদান কৰিব তাৰ পিছৰ প্ৰশ্নটোলৈ আমি how did the policy of apartheid affect in South Africa অৰ্থাৎ দক্ষিণ আফ্ৰিকাত যে বৰ্ণ বৈষম্য প্ৰথাই কিদৰে প্ৰভাৱ পেলাইছিল The policy of apartheid created a deep and lasting wound in South Africa অৰ্থাৎ বৰ্ণ বৈষম্য প্ৰথাই দক্ষিণ আফ্ৰিকাত এটা গভীৰ আৰু দীঘলীয়া আঘাতৰ কি কৰিছিল বা খাৰ সৃষ্টি কৰিছিল The rights and freedoms of all South African natives আৰু সেই দক্ষিণ আফ্ৰিকাৰ থলুৱা লোকসকলৰ যি স্বাধীনতা আৰু অধিকাৰ সেই অধিকাৰবোৰ কি কৰি লোৱা হৈছিল had been taken away কাঢ়ি লোৱা হৈছিল by this policy এই নীতিৰ দ্বাৰা অৰ্থাৎ বৰ্ণ বৈষম্য নীতিৰ দ্বাৰা যে দক্ষিণ আফ্ৰিকাৰ সেই স্থানীয় লোকসকলৰ যি অধিকাৰ আৰু স্বাধীনতা কাঢ়ি লোৱা হৈছিল moreover তাৰ উপৰিও it divided people তাৰ উপৰিও এই আইনে বা বৰ্ণ বৈষম্যৰ প্ৰথাই কি কৰিছিল যে মানুহক বিভক্ত কৰি দিছিল on the basis of their color of skin অৰ্থাৎ স্কিনৰ ওপৰত বা ছালৰ ৰঙৰ ওপৰত ভিত্তি কৰি এই লোকসকলক কি কৰি দিছিল দুভাগত বিভক্ত কৰিছিল তাৰ পিছৰ প্ৰশ্নটো আমি what was the view of Nelson Mandela about the wealth of his country অৰ্থাৎ নেলছন মেণ্ডেলাই যে নিজৰ দেশৰ সম্পত্তিৰ বিষয়ে কি মতামত দিছে বা তেওঁৰ মতামত কি হয় এনসাৰটো হ'ব about the wealth of his country যে নিজৰ দেশৰ সম্পত্তিৰ বিষয়ে নেলছন মেণ্ডেলা viewed that অৰ্থাৎ নেলছন মেণ্ডেলাই মতামত দিছিল যে his country is rich in minerals তেওঁৰ দেশখন ধনী হয় খনিজ পদাৰ্থত and gems আৰু মণি মুকুতাৰ ক্ষেত্ৰত তেওঁৰ দেশখন ধনী হয় but according to him কিন্তু তেওঁৰ মতে the greatest wealth of his country কিন্তু তেওঁৰ মতে আটাইতকৈ বিশাল সম্পদ আছিল its people তেওঁৰ দেশৰ লোকসকলহে who were finer যিবিলাক সুন্দৰ আছিল and truer আৰু সত্যবাদী বা সঁচা আছিল than the purest diamonds অৰ্থাৎ বিশুদ্ধ হীৰাতকৈ যিবোৰ প্ৰকৃত বা সত্যবাদী আছিল আৰু অতি সুন্দৰ আছিল তাৰ পিছৰ প্ৰশ্নটো আমি what does courage mean to Mandela মেণ্ডেলাৰ মতে সাহসৰ অৰ্থ কি হয় এনসাৰটো হ'ব according to Mandela মেণ্ডেলাৰ মতে courage is not the absence of fear যে ভয়ৰ অনুপস্থিতি সাহস নহয় but the triumph over it তাৰ ওপৰত বিজয় প্ৰাপ্ত কৰাটোহে প্ৰকৃত সাহস the brave man is not he সাহসী লোক সেইজন নহয় who does not feel afraid যিয়ে ভয় অনুভৱ নকৰে বা ভয় নকৰে সেইজনে কি নহয় সাহসী নহয় but he কাৰণ সেইজনে সাহসী লোক বা বৰঞ্চ সেইজনে সাহসী লোক who conquers that fear যিজনে সেই ভয়ৰ ওপৰত বিজয় সাব্যস্ত কৰে সেইজনহে প্ৰকৃত সাহসী লোক নেলছন মেণ্ডেলা সাহসৰ অৰ্থ এনেদৰে বিশ্লেষণ কৰিছে তাৰ পিছৰ প্ৰশ্নটো what twin obligations does Mandela mention মেণ্ডেলাই কি দুটা দায়িত্বৰ কথা উল্লেখ কৰিছে আৰু এনসাৰটো হ'ব Mandela mentions that মেণ্ডেলাই উল্লেখ কৰিছে যে every man has twin obligations যে প্ৰতিজন ব্যক্তিৰে বা পুৰুষ মানুহৰ জীৱনত দুটাকৈ দায়বদ্ধতা থাকে in life জীৱনত the first one is to his family প্ৰথমটো দায়িত্ব হৈছে নিজৰ পৰিয়ালৰ প্ৰতি as a son এজন পুত্ৰ হিচাপে as a husband এজন স্বামী হিচাপে and as a father আৰু এজন পিতৃ হিচাপে এটো হৈছে তেওঁলোকৰ প্ৰথমটো দায়িত্ব আৰু দ্বিতীয় দায়িত্ব হৈছে the second obligation is দ্বিতীয়টো দায়িত্ব হৈছে to his people তেওঁৰ জনসাধাৰণ বা লোক বা জনসাধাৰণৰ প্ৰতি community তেওঁৰ সম্প্ৰদায়ৰ প্ৰতি and country অৰ্থাৎ নিজৰ দেশৰ প্ৰতি এটো হৈছে তেওঁৰ দ্বিতীয়টো দায়িত্ব তাৰ পিছৰটো প্ৰশ্নটো
What did free mean to Mandela as a boy? যে নেলসন মেণ্ডেলাৰ মতে লৰালি কালৰ স্বাধীনতা মানে কি আছিল বা তেওঁ কি বুজি পাইছিল? এনসাৰটো হ'ব as a boy being free mean to Mandela যে এজন ল'ৰা হিচাপে স্বাধীনতা পোৱা মানে বা স্বাধীন হোৱা মানে নেলসন মেণ্ডেলাই কি বুজি পাইছিল? The freedoms of running in the fields যে মুকলি পথাৰত বা খেল পথাৰত দৌৰি ফুৰাটোকে তেওঁ স্বাধীন হোৱা বুলি ভাবিছিল। Swimming in the clear stream অৰ্থাৎ স্বচ্ছ নৈত বা পৰিষ্কাৰ নৈত বা নদীত সাঁতুৰি ফুৰাটোকে তেওঁ কি বুলি ভাবিছিল? যে স্বাধীন হোৱা বুলি ভাবিছিল। Roasting maize under the open sky অৰ্থাৎ মুকলি আকাশৰ তলত খাদ্য সেকি খোৱাটোকে তেওঁ স্বাধীন হোৱা বুলি ভাবিছিল। And আৰু ৰাইডিং বুলছ আৰু ষাঁড় গৰুৰ পিঠিত বা বলদ গৰুৰ পিঠিত উঠি ফুৰাটোকে তেওঁ কি বুলি ভাবিছিল? স্বাধীন হোৱা বুলি ভাবিছিল। তাৰ পিছৰ প্ৰশ্নটোলৈ আহো। What does free mean to Mandela as a student? অৰ্থাৎ এজন ছাত্ৰ হিচাপে নেলসন মেণ্ডেলাৰ মতে সাহস কি আছিল বা তেওঁ সাহসৰ অৰ্থ কি বুজি পাইছিল? As a student being free mean to Mandela যে এজন ছাত্ৰ হিচাপে নেলসন মেণ্ডেলাই স্বাধীন হোৱা মানে তেওঁ কি বুজি পাইছিল? The freedoms of being able to stay out night অৰ্থাৎ ৰাতি বাহিৰত কটোৱা বা বাহিৰত থাকিব পৰা স্বাধীনতাটোকে তেওঁ স্বাধীন হোৱা বুলি ভাবিছিল। Read what he pleased যে যি ইচ্ছা বা যি বিচাৰে সেইটো পঢ়াৰ ইচ্ছাটোকে যে স্বাধীন হোৱা বুলি ভাবিছিল। And go আৰু যোৱাটো where he chose আৰু যলৈ ইচ্ছা তলৈ যাব পোৱাটোকে তেওঁ ছাত্ৰ অৱস্থাত তেওঁ স্বাধীন হোৱা বুলি ভাবিছিল বা স্বাধীন বুলি ভাবিছিল। তাৰ পিছৰ প্ৰশ্নটো What did Mandela yearn for as a young man in Johannesburg অৰ্থাৎ নেলসন মেণ্ডেলাই জোহান্সবাৰ্গ আফ্ৰিকাৰ যি জোহান্সবাৰ্গ সেই জোহান্সবাৰ্গ চহৰত থাকি এজন ডেকা ল'ৰা হিচাপে বা যুৱক হিচাপে কি কৰিবলৈ বিচাৰিছিল বা আশা কৰিছিল? এনসাৰটো হ'ব as a young man in Johannesburg যে জোহান্সবাৰ্গ চহৰত থাকি নেলসন মেণ্ডেলা এজন যুৱক হিচাপে he yearned for the freedoms of achieving his potential তেওঁ যি সম্ভাৱনা অৰ্জন কৰাৰ যি স্বাধীনতা সেই স্বাধীনতা তেওঁ প্ৰাপ্ত কৰিব বিচাৰিছিল। of earning his income অৰ্থাৎ তেওঁ ইনকাম সঞ্চয় কৰিবৰ কাৰণে বা ইনকাম কৰিবৰ কাৰণে ইনকাম কৰাৰ যি স্বাধীনতা সেই স্বাধীনতা প্ৰাপ্ত কৰিব বিচাৰিছিল। of marriage of তেওঁ বিবাহপাশত আবদ্ধ হোৱাৰ স্বাধীনতা প্ৰাপ্ত কৰিব বিচাৰিছিল। and having a family আৰু পৰিয়ালৰ লগত তেওঁ জড়িত হোৱাৰ স্বাধীনতা তেওঁ প্ৰাপ্ত কৰিব বিচাৰিছিল। তাৰ পিছৰ প্ৰশ্নটো What does Mandela say? মেণ্ডেলাই কি কৈছে about the oppression and oppressed অৰ্থাৎ নেলসন মেণ্ডেলাই উৎপীড়ক আৰু উৎপীড়িতৰ বিষয়ে কি মতামত দিছে বা কি কৈছে? About the oppressor and oppressed আৰু উৎপীড়িত আৰু উৎপীড়কসকলৰ বিষয়ে Mandela says that মেণ্ডেলাই কৈছে যে the oppressor must be liberated যে সেই উৎপীড়কজনো কি হ'ব লাগে? মুক্ত হ'ব লাগে। just like the oppressed অৰ্থাৎ উৎপীড়িতসকলৰ দৰে যে উৎপীড়কসকলো কি হ'ব লাগে? মুক্ত হ'ব লাগে। The oppressor is a prisoner of hatred যে যিজনে উৎপীড়ন চলায় বা উৎপীড়ক সেই উৎপীড়কজন হৈছে ঘৃণাৰ কাৰাবন্দীৰ আবদ্ধ হৈ থাকে। and narrow mindedness আৰু সংকীৰ্ণ মনোভাৱৰ কবলত তেওঁ আবদ্ধ হৈ থাকে। both the oppressor and oppressed আৰু উৎপীড়িত আৰু উৎপীড়ক দুইজনে কি পেলাই are robbed তেওঁলোকৰ নোহোৱা হৈ যায় অৰ্থাৎ হেৰুৱাই পেলাই তেওঁলোকে কি হেৰুৱাই পেলাই their humanity অৰ্থাৎ উৎপীড়িত আৰু উৎপীড়ক দুইজনে কি কৰে তেওঁলোকৰ যি মানৱীয় গুণ সেই মানৱীয় গুণটো তেওঁলোকৰ দুয়োৰে মাজৰ পৰা হেৰাই যায় বা নোহোৱা হৈ যায়। আমি শেষৰ প্ৰশ্নটোলৈ আহো। How did Mandela's hunger for freedom change his life? অৰ্থাৎ নেলসন মেণ্ডেলাৰ স্বাধীনতাৰ প্ৰতি থকা ক্ষুধা বা ভোগে তেওঁ কিদৰে সলনি কৰিছিল? এনসাৰটো হ'ব Mandela's hunger for freedom changed his life completely অৰ্থাৎ নেলসন মেণ্ডেলাৰ স্বাধীনতাৰ প্ৰতি থকা ক্ষুধাটোৱে তেওঁক সম্পূৰ্ণৰূপে সলনি কৰি পেলাইছিল। It made him a great political leader আৰু এই ইচ্ছাটোৱে তেওঁক এজন ৰাজনৈতিক নেতালৈ পৰিৱৰ্তন কৰিছিল। His hunger for freedom আৰু স্বাধীনতাৰ প্ৰতি থকা তেওঁৰ ক্ষুধাই change him তেওঁক সলনি কৰি দিছিল into a bold one এজন সাহসী ব্যক্তিলৈ তেওঁক সলনি কৰি দিছিল। He became a criminal তেওঁ এজন অপৰাধী হৈ পৰিছিল। although he was a law abiding citizen যদি তেওঁ এজন আইন মানা লোক আছিল তেওঁ কি হৈ পৰিছিল যে এজন অপৰাধী হৈ পৰিছিল। His hunger for freedom আৰু স্বাধীনতাৰ প্ৰতি থকা তেওঁৰ যি ইচ্ছা বা ক্ষুধা ভোক সেই ভোকে তেওঁক কি কৰিছিল turn him into a homeless person এজন অঘৰী লোক বনাই দিছিল। like a monk এজন সন্ন্যাসীৰ দৰে বা সাধুৰ দৰে তেওঁ কি বনাই দিছিল এজন অঘৰী ব্যক্তিলৈ ৰূপান্তৰিত কৰিছিল। ছাত্ৰ-ছাত্ৰীসকল আমাৰ লং কোৱেশ্চন এই লেসনটোৰ লং কোৱেশ্চন এনসাৰসমূহ ইমানতে মই সমাপ্ত কৰিছো। আৰু যদি তোমালোকৰ মনত কিছুমান প্ৰশ্নৰ উদয় হয় তেনেহলে মোক জনাবলৈ নাপাহৰিবা। আৰু এই প্ৰশ্নটোৰসমূহ মই তোমালোক PDF আকাৰে ডেসক্ৰিপচন লিংকত দি দিছো। তোমালোকে ইচ্ছা কৰিলে সেইবোৰ ডাউনলোড কৰি ল'ব পাৰা।
আৰু এনেদৰে ভিডিঅ'সমূহ তোমালোকে আগলৈ চাবা ইয়াৰ পিছত মই নেক্সট ভিডিঅ'টিত এ লেটাৰ টু গড এই লেচনটোৰ ব্যাখ্যা অসমীয়াত ব্যাখ্যা আৰু প্ৰশ্ন উত্তৰসমূহ লৈ আহিম আশা কৰোঁ তোমালোকে ভিডিঅ'সমূহ চাবা আৰু যদি ভিডিঅ'বিলাক তোমালোকে ভাল পাইছা চাই পেলাই বুজি পাইছা তেতিয়াহ'লে আশা কৰোঁ তোমালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা বেল আইকনটো বজাই দিবা বেল আইকনটো বজালে তোমালোকে মই ভিডিঅ' আপলোড কৰাৰ লগে লগে তোমালোকে পাই যাবা আৰু যদি ভাল লাগিছে লাইক কৰিবা বন্ধুসকলৰ মাজত শ্বেয়াৰ কৰি দিবা তেতিয়াহ'লে আজিলৈ আহোঁ থেংক ইউ